উল্লেখযোগ্য যে কুকুৰনেচিয়া বাঘে মাৰ্চৰ পৰা মে' মাহৰ ভিতৰত গুহাত পোৱালি জন্ম দিয়ে পোৱালি কুকুৰনেচিয়া বাঘবোৰ যেতিয়া প্ৰথম জন্ম হয় তেতিয়া সিহঁত সম্পূৰ্ণৰূপে অন্ধ আৰু বধিৰ হয় লগতে ঘাণ শক্তিও কম থাকে কুকুৰনেচিয়া বাঘে এবাৰত চাৰিৰ পৰা ছটালৈকে পোৱালি জন্ম দিয়ে যদিও দহটালৈকে পোৱালি জন্ম দিয়াৰ ক্ষমতা আছে পোৱালি কুকুৰ নেচিয়া বাঘবোৰ দ্ৰুতগতিত বৃদ্ধিপ্ৰাপ্ত হয় যেতিয়া সিহঁতৰ বয়স এঘাৰৰ পৰা পোন্ধৰ দিনত ভৰি দিয়ে তেতিয়াই প্ৰথম চকু মেলিব আৰু ইফালে সিফালে চাব পৰা হয় যদিও দৃষ্টিশক্তি সিমান কঠোৰ নহয় পোৱালি কুকুৰ নেচিয়া বাঘবোৰে চকু মেলি চাব পৰা হোৱাৰ লগে লগে সিহঁতে ইফালে সিফালে খোজকাঢ়িব পৰা হয় আৰু চিঞৰিব পৰাও হয় তিনি সপ্তাহ বয়স হোৱাৰ লগে লগে পোৱালি কুকুৰ নেচিয়া বাঘবোৰ কম সময়ৰ বাবে হ'লেও গুহাৰ ভিতৰৰ পৰা বাহিৰলৈ ওলাই আহিবলৈ আৰম্ভ কৰে আঠৰ পৰা দহ সপ্তাহৰ পাছত পোৱালি কুকুনেছিয়া বাঘবোৰে সম্পূৰ্ণৰূপে গুহা পৰিত্যাগ কৰে আৰু বাৰ সপ্তাহ হোৱাৰ লগে লগে চিকাৰৰ বাবে সাজু হয় পোৱালি কুকোন এচিয়া বাঘবোৰৰ প্ৰধান খাদ্য হ'ল মাকৰ গাখীৰ দ্ৰুতগতিত বৃদ্ধিপ্ৰাপ্ত হ'বলৈ হ'লে সিহঁতক দিনটোত চাৰি পাঁচবাৰমান খাদ্যৰ প্ৰয়োজন প্ৰায় চৈধ্য দিনলৈকে সিহঁতে খাদ্য হিচাপে গাখীৰ খায় তাৰ পাছতহে মাংসৰ সৰু সৰু টুকুৰাবোৰ খাবলৈ আৰম্ভ কৰে উল্লেখযোগ্য যে অৰণ্যত কুকুৰনেছিয়া বাঘ প্ৰায় বিলুপ্তি পথত ইয়াৰ প্ৰধান কাৰণ হ'ল পোৱালি কুকুৰনেছিয়া বাঘবোৰলৈ অহা ভাবুকি প্ৰায়সংখ্যক পোৱালি মৃত্যুমুখত পৰে ৰোগত আক্ৰান্ত হয় কিছুসংখ্যক মৃত্যু হৈ খাদ্যৰ অভাৱত অনাহাৰে থাকি পুষ্টিহীনতাত পৰি ইয়াৰ উপৰিও পোৱালি কুকুৰনেচিয়া বাঘবোৰ ইগল ভালুক আৰু অন্য হিংসু জন্তুৰ শিকাৰ হয় ধন্যবাদ ভিডিঅ'টো চাই ভাল লাগিলে ছাবস্ক্ৰাইব কৰি লাইক আৰু গঠনমূলক কমেণ্ট এটা দিবলৈ নাপাহৰিব